হ্যালো ফ্রেন্ডস, আপোনালোকক লৈ আহিছো আজি নলবাৰী ৰাসলৈ। মোৰ লগত ভিডিওটো জড়িত হৈ থাকিব। এইফালে আসৰাণীৰ প্ৰগ্ৰাম চলি আছে, আসৰাণী সুদূৰ মুম্বাইৰ পৰা আহিছে। বলক মোৰ লগত ভিডিওটো জড়িত হৈ থাকিব। আজি আৰু কিবা কিবি দেখুৱাম, পাৰিলে ভ্ৰাম্যমান থিয়েটাৰ দেখুৱাম, বাইক কাণ্ড এইবিলাক আহিছে, তো এই সকলোবিলাক দেখুৱাম। লগতে আপোনাৰ মীনা বজাৰ আপোনালোকক লৈ যাম, মোৰ লগত জড়িত হৈ থাকিব। বলক দেখিছে ৰাইজ, মাই গুডনেছ কিমান মানুহ আহিছে আজিও। বলক অলপ ভিতৰলৈ সোমাই যাওঁগৈ। আসৰাণীক দেখাবলৈ লৈ আহিছো, দুৰ্ভাগ্যক্ৰমে আমাৰ অকণমান দেৰি হৈ গ'ল, তেওঁ প্ৰগ্ৰেম চাবলৈ নেপালো। তথাপি আপোনালোকে ভিডিঅ'টো জড়িত হৈ থাকিব, অকণমান দেখুৱাই দিম। সেয়া চাই থাকিব অকণমান, দাদা অকণমান চাবচোন। এতিয়াতো প্ৰগ্ৰাম খতম হৈ গ'ল, তো আহি নাপালো যে নহওক বাৰু। আপোনালোকে চাওক মানুহ কিমান ভিৰ লাগিছে আজি। চলিয়ে ফির হম লোক ইহা সে নিকল যাতে হ্যাঁ, বাকি যে প্রোগ্রাম হো দেখেঙ্গে, ইনকা ভি সময় হো গিয়া হ্যায়। হমকো চাই লোক হ্যায় নলবাড়ী রাস মণ্ডপ, ইয়া পূজারিয়া নির্মালী দি আছে মানুহবিলাক। নির্মালী অকমান প্রভু কোদ এটা দি দিব, কৃষ্ণ সব রাধা কৃষ্ণ ঝুলা কি ধুনিয়াকৈ সজাই থৈ দিছে মেইন মণ্ডপৰ ওচৰতে। মূলক ইয়াৰ পিছত আমি মীনা বজাৰলৈ আপোনালোকক লৈ গৈ আছো, ভিডিঅ'টোত জড়িত হৈ থাকিব। দেখিয়ে ইয়ে ফ্লাইওভার কে নিচে সে যে রেলওয়ে গেট হ্যাঁ, ইহা কিতনে লোক ভর গে, দেখিয়ে সব কিমান রিস্কি হয়ে আছে। দেখিয়ে দেখিয়ে ইহা ভি ফায়ার পান ওয়ালে আয়ে হুয়ে হ্যাঁ, এ ফায়ার পান খুব হই আমার। কিমান কে টাকা? 40। আরে বাহ, ফায়ার পান খালো, আসৰাণী চালো, এতিয়া গৈ আছো মীনা বজাৰত ঘুমাম। এই ফায়ার পানেৰে মোৰ মুখখন একদম ফুলি আছে। এই একেতে চাওক, এইয়া এই মোৰ মুখখন একদম ফুলি আছে। বাপৰে মানুহ চাওক, আজি আমি ওলাবই পৰা নাই। চাওক হাজাৰ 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 মানুহ ওপৰত, আপোনালোকে ফ্লাইঅভাৰ দেখিবলৈ পাইছে, ফ্লাইঅভাৰৰ তলত এই হাজাৰ হাজাৰ মানুহ আহি আছে। গৈ আছো মীনা বজাৰ অভিমুখে। বলক আমাৰ লগত জড়িত হৈ থাকক, মোৰ লগত জড়িত হৈ থাকক, ভিডিঅ'টোত আপোনালোকক লৈ গৈ আছো মীনা বজাৰ দেখুৱাম। এতিয়া ফাইনেলি ফাইনেলি এয়া আপোনালোকে দেখিছে গেট, তো ফাইনেলি মীনা বজাৰ গেটটো আহি পাইছোহি। তো বলক ভিতৰলৈ সোমাই যাওঁগৈ। Thank you.
চাই দেখো এইখানে লেখা ভিলিছে এতিয়া চিঞৰিব মানুহে লাগে এতিয়াহে চিঞৰিব হা লাহে লাহে ঠিক বাঢ়ি আছে ন বলক ইয়াৰ পৰা ওলাই যাওঁ এই আমি দহ টকাৰ ফুচকা খাই লম ভেৰি গুড টিকেট ল'লো ইয়াতে 70 ৰুপিজ কয় এতিয়া আমি বাইক ষ্টেণ্ড চাবলৈ সোমাম ভিতৰত মোৰ লগত ভিডিঅ'টো জড়িত হৈ থাকিব ভিডিঅ'টো সমাপ্ত কৰিম কাৰণ নহ'লে বহুত লম্বা হৈ যাব বলক এতিয়া বাইক ষ্টেণ্ড উপভোগ কৰোঁ চাই থাকিব আমি ভিতৰত সোমাই আহিছোঁ এইকেইখন বাইক দেখিছে তিনিখন বাইক এটা ষ্টাৰ্ট কৰিব कहाँ से हो आप
मैं एक्चुअली राइड करता रहता हूँ ऑल इंडिया टूर, मैं सिंगल मतलब सोलो करता हूँ। तो चलिए अच्छा लगा आप लोगों से, बहुत बढ़िया स्थान किए हैं, बट बी केयरफुल ओके। हाउलीत लग हुए हाउली पर नेक्स्ट भिडिओ गति के भिडिओ बिल्कुल चाय देखिए आज इन कमी नेक्स्ट हाउलीत लोक चेनेल तो जड़ित आज हाउली परमिशन दिये स्टे कम्फर्ट एंड बाय।